অতি খুবই ভাল খবৰ লৈ আহিছো এবাৰ আজমল সুপার 40ৰ সফলতা আজমল সুপার 40ৰ পৰা জিলিকি উঠিছে খ খ ছাত্র ছাত্রী সর্বভারতীয় পর্যায়ত অনুষ্ঠিত নীটত এবাৰ উজলি উঠিছে আজমল সুপার 40ৰ প্রায় 240 গৰাকীৰ অধিক শিক্ষার্থী তাৰ পাছতে উৎফুল্লিত হৈ পৰিছে শিক্ষক ছাত্র ছাত্রী সকল আৰু এই মুহূৰ্তত যে খবৰ আহিছে 50 কেজি ওজনৰ কেক কাটি এবাৰ উদযাপন কৰা হৈছে আনন্দ উল্লাস অভিকে এই মুহূৰ্ত টাইমেটৰ দৰ্শক সকলৰ বাবে লৈ আজমল সুপার 40ৰ সফলতা আজমল সুপার 40ৰ সফলতা এবাৰ দেশৰ ভিতৰতে এক প্ৰকাৰৰ বিশেষ স্থান দখল কৰিবলৈ সক্ষম হৈছে আজমল সুপার 40 এতিয়া আজমল সুপার 40ৰ পৰা জিলিকি উঠিছে এবাৰ হ হ শিক্ষার্থী নীটৰ পৰীক্ষাত বিশেষ স্থান দখল কৰিছে এবাৰ আজমল সুপার 40 যেহেতু আজমল সুপার 40ৰ পৰা প্ৰায় 240 গৰাকীৰ অধিক শিক্ষার্থীয়ে সফলতাৰে উত্তীৰ্ণ হৈছে এই নীটৰ পৰীক্ষাত যাৰ বাবে এতিয়া দেশৰ ভিতৰতে এক প্ৰকাৰৰ চৰ্চিত হৈ পৰিছে আজমল সুপার 40 নীটৰ পৰীক্ষাত উত্তীৰ্ণ হ'ল 240 গৰাকীতকৈ অধিক শিক্ষার্থী আৰু আজমল সুপার 40ৰ সফলতাই এতিয়া উৎফুল্লিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল শিক্ষার্থীসকল শিক্ষকসকল দেশৰ ভিতৰতে জিলিকি উঠিছিল আজমল সুপার 40 এই সফলতাৰ পাছতে আজমল সুপার 40ৰ ছাত্ৰ ছাত্ৰীসকলে আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে 50 কেজি ওজনৰ কেক কাটি এবাৰ আনন্দ উল্লাস কৰিলে আজমল সুপার 40ৰ শিক্ষক ছাত্ৰ ছাত্ৰীসকলে আৰু কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে সফলতাৰ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে তাৰ ভাল খবৰ নিশ্চয় কৰি কয় যে আজমল সুপার 40ৰ এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে নীটৰ পৰীক্ষাত সফলতাৰ উত্তীৰ্ণ হৈছে প্ৰায় 240 গৰাকীৰ অধিক শিক্ষাৰ্থী একাংশ দৰিদ্ৰ আৰু মেধাসম্পন্ন শিক্ষাৰ্থীক তেওঁলোকে আজমল সুপার 40ৰ জৰিয়তে শিক্ষা আগবঢ়াই আহিছিল আজিসকলে যিসকল দৰিদ্ৰ শিক্ষাৰ্থী চিকিৎসক অভিযন্তা হোৱাৰ সপোন দেখে সেই দৰিদ্ৰ শিক্ষাৰ্থীক শিক্ষা আগবঢ়াই আহিছিল সুপার 40 আৰু আজি সুপার 40ৰ বৃহৎ সফলতা আমি কেক কাটি উদযাপন কৰাৰ দৃশ্যাংশ আগবঢ়াইছোঁ আমি দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত নিশ্চাংক দেখুৱাইছোঁ আজমল সুপার 40 এইদৰে বৃহৎ কেক কাটি উদযাপন কৰা হৈছে তেওঁলোকৰ সেই আনন্দ উল্লাস কৰা পৰিলক্ষিত হৈছে কেক কাটি তেওঁলোকৰ যে সফলতা সেই সফলতা উদযাপন কৰিছে আৰু এটা নিশ্চাংক আছে সেয়াও আমি দেখুৱাব বিচাৰিছোঁ শিক্ষক শিক্ষাৰ্থীক সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে আৰু প্ৰথমটো দৃশ্যাংশ এই মুহূৰ্তত পুনৰ দেখুৱাব বিচাৰিছোঁ একাংশ দৰিদ্ৰ শিক্ষাৰ্থীক শিক্ষা আগবঢ়াই আহিছিল আজমল সুপার 40 আৰু আজি জিলিকি উঠিছে আজমল সুপার 40 এইদৰে কেক কাটি তেওঁলোকৰ সফলতা উদযাপন কৰা হৈছে দেখুৱাইছোঁ এটা বৃহৎ আকাৰৰ কেক প্ৰায় 50 কেজি ওজনৰ কেক কাটি তেওঁলোকে সফলতা উদযাপন কৰিছে আমাৰ হাতত মন্তব্য আছে আমি মন্তব্য আজি আমাৰ আজমল ফাউণ্ডেশ্যন তথা আজমল সুপার 40ৰ কাৰণে এটা ঐতিহাসিক দিন আজি নীট এক্সামিনেশ্যন ৰিজাল্ট হৈছে আৰু আমাৰ আজমল সুপার 40ৰ পৰা 240 জনৰ বেছি ল'ৰা ছোৱালীয়ে এইবাৰ মেডিকেলত স্থান পাব বুলি ইতিমধ্যে নিশ্চিত হৈছে যদিও কাট অফ ওলাওঁতে অলপ সময় লাগিব কিন্তু ইতিমধ্যে আমাৰ আজমল সুপার 40ৰ ল'ৰা ছোৱালীবিলাকৰ যিটো ৰিজাল্ট ওলাইছে যোৱাবাৰৰ কাট অফৰ হিচাপত
এইবাৰ আমি আশা কৰিছো 240 জনৰ বেছি ল'ৰা ছোৱালীয়ে আজমল চুপাৰফৰ্টিৰ পৰা মেডিকেল কলেজত স্থান পাব আৰু এই গোটেইখিনিৰ কৃতিত্ব আমাৰ আজমল চুপাৰফৰ্টিৰ ফেকাল্টিসকল আৰু আমাৰ ষ্টুডেণ্টৰ পৰিশ্ৰমৰ ফলত এইখিনি হৈছে গতিকে আমি আমাৰ ট্ৰাষ্টি মহাবদুৰুদ্দিন আজমল চাহাব চিৰাজুদ্দিন আজমল চাহাব তথা গোটেই আজমল পৰিয়ালৰ ফালৰ পৰা এই কৃতিত্বটো আমি আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল আৰু লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক দিব বিচাৰিছোঁ আৰু সেইকাৰণে আমি আজমল ফাউণ্ডেশ্যন তথা আজমল পৰিয়ালৰ ফালৰ পৰা এই কৃতিত্বৰ কাৰণে আমি আমাৰ যিসকল মেইন কাৰিকৰ এই ৰিজাল্টৰ কাৰিকৰসকল আছে আমাৰ ইয়াতে আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল আছে তেওঁলোকক আদৰিব বিচাৰিছোঁ এই গম পায় যে আমাৰ ট্ৰাষ্টি মহাবদুৰুদ্দিন আজমল চাহাব আৰু চিৰাজুদ্দিন আজমল চাহাবে অসমৰ চুকুখিনৰ মেধাৱী ছাত্ৰ ছাত্ৰীসকল যিসকলে দারিদ্রতার কারণে তেওঁলোকে ভাল ইনস্টিটিউট গৈ পেলাই পড়া শুনা করব নয় ডক্টর ইঞ্জিনিয়ার হওয়ার তেওঁলোকৰ সপোন যেটো আছে সেই সপোনটো সফল নহয় আৰু সেইকাৰণে 2016ত আমি আজমল সুপারফর্টি 40 জন লৰা ছোৱালীক সম্পূর্ণ সহায় সহযোগিতা 100% স্পন্সরশিপেৰে এই প্রোগ্রামটো হাতত লৈছো আৰু ইয়াৰ পৰা আমাৰ ফার্স্ট বেচত অমৰ সিং তাপায় গোটেই অসমত সায়েন্সত টপ কৰিছিলে আৰু ইয়াৰ নেক্সট বেচত আমাৰ আজমল সুপারফর্টির পৰা 22 জন লৰা ছোৱালীয়ে মেডিকেলে যদি স্থান পাইছিলে আৰু 18 জন লৰা ছোৱালী ইঞ্জিনিয়াৰিঙত IIT আৰু NITত স্থান পাইছিলে ইয়াৰ পিছৰ বছৰ 82 ষ্টুডেণ্টে মেডিকেলত স্থান পাইছিলে 27 ষ্টুডেণ্টে ইঞ্জিনিয়াৰিঙত তেওঁলোকে বেলেগ বেলেগ নামজ্বলা ইনষ্টিটিউচনত স্থান পাইছিলে আৰু যোৱা বছৰ 150 জনৰো অধিক লৰা ছোৱালী মেডিকেলত স্থান পাইছিলে আৰু বহুত কেইজনে IIT আৰু NITত স্থান পাইছে আৰু এই বছৰ আমি আগৰ পৰাই আশা কৰিছিলোঁ যে 200ৰ ওপৰত ষ্টুডেণ্টে মেডিকেলত স্থান পাব বুলি আৰু আজি আমি নতুন আনন্দিত আৰু গোটেই আজমল পৰিয়াল আজমল ফাউণ্ডেশ্যন তথা আজমল চুপাৰফৰ্টিয়ে সকলোৱে আজিৰ এই ঐতিহাসিক ৰিজাল্টত যথেষ্ট উৎফুল্লিত হৈ পৰিছে যে আমাৰ আজমল চুপাৰফৰ্টিৰ পৰা 240 জনৰো বেছি ছাত্ৰ ছাত্ৰী এইবাৰ মেডিকেলত স্থান পাব বুলি নিশ্চিত হৈছে এতিয়ালৈকে আমাৰ ষ্টুডেণ্টৰ পৰা ৰিজাল্ট আহি আছে আমি আৰু বেছি সংখ্যক ল'ৰা ছোৱালীয়ে স্থান পাব বুলি আমি আশা কৰিছোঁ আৰু ইয়াৰ গোটেই কৃতিত্বটো আমাৰ এই যিসকল টিচাৰসকল আছে গোটেই ইণ্ডিয়াৰ পৰা ভাল ভাল কোচিং ইনষ্টিটিউটৰ পৰা অতি দক্ষতা সম্পন্ন আৰু অভিজ্ঞতা সম্পন্ন শিক্ষক শিক্ষয়িত্ৰীসকল গোটেই ইণ্ডিয়াৰ পৰা তেওঁলোকে আহি ইয়াতে আমাৰ উজাইন নিচিনা এখন অঞ্চলত তেওঁলোকে তাকি পেলাই আমাৰ দুখীয়া ল'ৰা ছোৱালীসকলক যিসকলে তেওঁলোকে যিদৰে দিনে ৰাতি একাকাৰ কৰি পেলাই তেওঁলোকে পাঠদান কৰি আছে আৰু তাৰেই ফল আজি আমি দেখা পাইছোঁ যে দিনেৰে দিন আমাৰ এই ৰিজাল্টখিনি যথেষ্ট ইম্প্ৰুভ হৈ গৈছে মাল্টিপ্লাই হৈ গৈ আছে আৰু ইয়াতে যথেষ্ট সংখ্যক ল'ৰা ছোৱালী আছে যিসকলক 100% আমি স্পন্সৰশ্বিপ কৰিছোঁ আৰু তেওঁলোকে আজি কোনোবা দিনমজুৰৰ ল'ৰা ছোৱালী আছে কোনোবা দুখীয়া আমাৰ গাঁৱৰ অঞ্চলৰ ল'ৰা ছোৱালী আছে এনেকুৱা যথেষ্ট অতি পিছপৰা অঞ্চলৰ পৰা অতি দুখীয়া পৰিয়ালৰ পৰা ল'ৰা ছোৱালী গৈ পেলাই আজি মেডিকেল কলেজত স্থান পাই আছে ইঞ্জিনিয়াৰিং কলেজত স্থান পাইছে আৰু এইটো হৈছে আমাৰ আজমল চুপাৰফৰ্টিৰ আটাইতকৈ বিশেষ সফলতা